কোনোবাই কাণ উনাই শুনি থাকে সেই গৈ থকা খোজৰ শব্দ, যি শব্দ শেষ হৈ হৈও শেষ নহৈ কঁপি কঁপি থাকি যায় ওৰে ৰাতি। সময়ক বান্ধি ৰাখিব খোজা এডাল নীলা ফিটা ঘূৰি ফুৰে বতাহত, যি মেৰিয়াই ধৰে জীৱনৰ এক শান্তি নিকেতনক আৰু এখন ৰঙা নদীৰ পাৰৰ এটি জোনাকী পৰুৱাক। অটোগ্ৰাফত ৰৈ যায় এহেজাৰ এনিশাৰ সাধুকতা হৈ এপাহ সুখৰ হাচ নাহানা। মনত পৰেনে হেঁপাহ পলুৱাই কোনে কিমান কাজিয়া কৰিছিল, কেনেকৈ এটা টলমল ঢৌৱে উঠা নমা কৰিছিল এখন স্বৰ্গৰ বাৰাণ্ডাত, মট্টৰ চোতালত, আৰু অমৃত শুইছিল গভীৰ পাতালত। তৃষাৰ তীব্ৰতাৰ পৰা তৃপ্তিৰ প্ৰশান্তিলৈ সংজ্ঞাৰ বুকুত আছিল কেৱল সাঁথৰ। খুব মনত পৰে জানা, পোহৰে কেনেকৈ চাট মাৰি ধৰিছিল চকুৰ মণিক, আৰু আন্ধাৰে কেনেকৈ জপাই দিছিল চকুৰ পতা। এটা ভীষণ ধুমুহাৰ চেল্ফি হৈ আমি ৰৈ গলো কোনো সপোনৰ চাংঘৰত। হে পৃথিৱী, আমাৰ ভালপোৱাৰ চকুলোৰে তোমাৰ সাগৰ যে নীলা,